নমস্কাৰ প্ৰিয় দৰ্শক বিৰতি পিছত সকলোকে পুনৰ স্বাগতম জনাইছো মই পুনে পুনে ববিতা আপোনাৰ ওচৰলে যাম ক্ষমা কৰিব CWCৰ ক্ষেত্ৰটো কিছু গাফিলতি পৰিলক্ষিত হৈছে বিশেষকৈ CWCৰ যেতিয়া ঘটনাটো গম পাইছিলে CWCৰ সদস্য হেঁচা প্ৰয়োগ কৰাৰ সেই ভুক্তভোগী গৰাকীক হেঁচা প্ৰয়োগ কৰাৰ তথ্য আহিছে কাৰণ পুনতে গোচৰটো ৰুজু হোৱা নাছিলে পিছতহে ভুক্তভোগী গৰাকীয়ে যি অভিযোগ দিছিল অভিযোগৰ ভিত্তিত এফআইআৰ ৰুজু হৈছিলে সংবাদ মাধ্যমত যেতিয়া গোটেই প্ৰক্ৰিয়াটো আলোচনা হ'বলৈ আৰম্ভ কৰিলে এতিয়া CWCৰ ভূমিকা আপুনি কেনেদৰে বিশ্লেষণ কৰে এইটো ঘটনাত CWCৰ যিটো ভূমিকা পালন কৰিলে আমি যিটো গম পাইছোঁ সংবাদ মাধ্যমৰ পৰা সেইটোতো আমি দাবী কৰোঁ যে তেওঁলোককো তদন্তৰ আওঁতালৈ আনিব লাগে আৰু বিহিত ব্যৱস্থা ল'ব লাগে কাৰণ CWCৰ প্ৰথম কামটো হৈছে যেতিয়া CWCয়ে তেওঁলোকৰ সন্মুখলৈ এগৰাকী শিশুক যদি প্ৰডিউচ নকৰেও তথাপিতো যদি তেওঁলোকে ক'ৰবাত খবৰ পায় যে এনেকুৱা এটা ঘটনা হৈছে এগৰাকী শিশুৰ লগত তেতিয়া আৰু সেই ঘটনাটোৰ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই পুলিচে তেতিয়া তেওঁলোকে ইনষ্ট্ৰাকশ্যন দিব পাৰে পুলিচক যে এইটো মানে এজাহাৰ FIR ৰেজিষ্টাৰ কৰিব লাগে বা এপ্ৰপ্ৰিয়েট একশ্যন হ'ব লাগে এই কেছটোৰ কিন্তু ইয়াত দেখা গ'ল একেবাৰে এখন ওলোটা ছবি ছোৱালী দুগৰাকীক যেতিয়া CWCত নেক্সট ডে প্ৰডিউচ কৰা হ'ল তেতিয়া CWCৰ সন্মুখত যেতিয়া ছোৱালীগৰাকীয়ে ষ্টেটমেণ্টত এই কথাখিনি ক'লে আৰু তেওঁলোকে ওলোটাই ছোৱালীগৰাকীক ধমকিহে দিলে মনে মনে থাক বুলি ইয়াৰ এইটো CWCৰ মানে CWCৰ যিটো দায়িত্ব বা তেওঁলোকে তেওঁলোকৰ CWC সাধাৰণতে এনেকুৱা নহয় যে তেওঁলোকে কেৱল টেকনিকেলি এটা বা খুব প্ৰফেচনেলি এটা মানে এখন কোৰ্ট হয় তেনেকুৱা নহয় তেওঁলোকক ইম'চনেলি তেওঁলোকে কিছুমান কেছ হেণ্ডেল কৰে বা তেওঁলোকে অলপ মানে চেঞ্চিটিভ হ'ব লাগে CWC মেম্বাৰসকল বা চেয়াৰপাৰ্চন তেওঁলোকৰ কাৰণ প্ৰত্যেকটো কেছেই খুব চেঞ্চিটিভ হয় তেওঁলোকৰ সন্মুখলৈ যিবিলাক কেছ আহে গতিকে এই ক্ষেত্ৰত CWCক একদম ৰুড দেখা গৈছে তেওঁলোকে সম্পূৰ্ণ ল' ভায়লেট কৰিছে আৰু তেওঁলোকে ওলোটাই এতিয়া মই মাননীয় DGP মহোদয়ক অনুৰোধ কৰিম যাতে তেওঁলোককো তদন্তৰ আওঁতালৈ আনে যিটো CWCৰ তদন্তৰ আওঁতালৈ আনে আৰু এটা কথা ইয়াত উদ্ভৱ হৈছে যিটো কথা আমি ব্ৰেকত আলোচনা কৰি আছিলোঁ বিৰতিৰ সময়ত আলোচনা কৰি আছিলোঁ মই ভায়লেট বৰুৱা বাইদেউকো সুধিম কথাটো হৈছে বাইদেউ মই আপোনাৰ ওচৰলৈ যাওঁ CWCৰ বিৰুদ্ধেও ব্যৱস্থা গ্ৰহণ কৰিব লাগে DGPক আহ্বান জনাইছে আমাৰ এগৰাকী পেনেলিষ্টে ববিতাই 55 বছৰ আন্দোলনৰ কিন্তু কথাটো হৈছে যুৱতীগৰাকীক ৰেস্কিউ কৰা হৈছিলে অন্য এজন যুৱকৰ পৰা হাতৰ পৰা যুৱতীগৰাকীক ৰেস্কিউ কৰা হৈছিল সেই যুৱকজনক কিন্তু যাবলৈ দিয়া হ'ল সেই যুৱকজনৰ বিৰুদ্ধে গোচৰ ৰুজু হ'ল জেনেৰেল পাব্লিকৰ পৰা আৰক্ষীয়ে এই গোটেই ঘটনাটো অৱগত হৈছিলে যুৱকগৰাকীক যাব দিয়া হ'ল যুৱকগৰাকী মেজৰ 18 বছৰ ওপৰ যুৱতীগৰাকী 18 বছৰ তলৰ এগৰাকী কিশোৰীগৰাকীক থানাত ৰাখি থোৱা হ'ল আৰু থানাত সেই জঘন্য কাণ্ড কৰা হ'ল গতিকে গম পৰিলক্ষিত হৈছে আৰম্ভণিৰ পৰাই লেপছ আৰক্ষীৰ আৰম্ভণিৰ পৰাই লেপছ আৰু আৰক্ষীয়ে যে নিয়ম নাজানে সেয়া নহয় আৰক্ষীয়ে জানি শুনি কোনো ধৰণৰ কণ্ট্ৰল নথকাৰ কাৰণে মনিটৰিং নথকাৰ কাৰণে তেনেধৰণৰ আৰম্ভণিৰ পৰা গাফিলতি এটাৰ পিছত আনটো কৰিছে নহয় জানো হয় এতিয়া চাওক যিটো আফটাৰ 55 বচাও আন্দোলন যিটো হৈছিলে 55 বচাও আন্দোলন ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া এণ্ড আদাৰ্ছ এই কেছত কণ্টেম্পটো হৈছিলে কণ্টেম্প্ট কেছত ডিচিশ্যন দিলে যে মিচিং চাইল্ডৰ ক্ষেত্ৰত দেৰ উইল বি ন' মিচিং ৰিপৰ্ট বা দেৰ উইল বি FIR গতিকে মিচিং হ'লে ইট উইল বি ট্ৰিটেড এজ এ কিডনেপিং কেছ গতিকে এতিয়া সন্দেহজনকভাৱে ৰাতি যদি পাব্লিকে ধৰিলে এজন এডাল্ট ল'ৰাৰ লগত এগৰাকী মাইনৰ মহিলা সৰু নাবালিকা এগৰাকী নাবালিকাগৰাকী যেতিয়া দেখিলে থানাত গতাই দিলে পুলিচে প্ৰিলিমিনেৰী সোধপোছ কৰিয়ে গম পালে যে ছোৱালীজনী সৰু আৰু ল'ৰাটো এডাল্ট তেতিয়া ইমিডিয়েটলি এটা কেছ এটা ৰেজিষ্টাৰ কৰিবই লাগিব FIRটো এটা ল'বই লাগিব এইটো কিডনেপিং কেছ হিচাপে আৰু ইয়াতে কথা আছে তাৰ পিছত যদি ছাবছিকুৱেণ্টলি যদি পক্সো এক্টৰ ইনভলভমেণ্ট পায় ছেক্সুৱেল এছল্ট কৰা তেতিয়াহ'লে সেইটো পক্সো এক্টো লাগিব গতিকে ইয়াতে সেইখিনি ইনিচিয়েলি সেইখিনি ইলিগেলিটিটো কিন্তু আছে এইটো যিজন ল'ৰাক এপ্ৰিহেণ্ড কৰিছে তেওঁ যদি এডাল্ট হয় তেতিয়াহ'লে এইটো এটা মিষ্টেক হৈছে এইটো তেওঁলোকে
ক্ষেত্ৰত ডাঙৰ এটা মিষ্টেক হৈছে মই পুনৰ পুনৰ চলাই আহিম জয়ন্ত গোস্বামী আপোনাৰ চলাই আহিব বিচাৰিছোঁ এগৰাকী অধিবক্তা হিচাপে আপুনি কেনেকৈ বিশ্লেষণ কৰে আৰক্ষী সংস্কাৰৰ প্ৰয়োজন কম দিনৰ ভিতৰত আৰক্ষী সংস্কাৰ হ'ব নোৱাৰে যদি আৰক্ষীৰ সংস্কাৰ নহয় কিন্তু এনেধৰণৰ ঘটনা এটাৰ পিছত আনটো ঘটি থাকিব আপুনি গোৱালপাৰাৰ বিজেপি সভানেত্ৰীগৰাকীৰ ক্ষেত্ৰতে কি ঘটনা ঘটিল দেখিলে সম্পূৰ্ণৰূপে ঘটনাটো আৰক্ষীৰ এটা ষ্টেটমেণ্টৰ যোগেদি মিছলেড হ'ল ঘটনাটো কিবা আছিল গৈ পেলাই কিবা হ'লগৈ সমগ্ৰ অসম ক্ষোভিত হোৱাৰ পিছত আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে ক্ষমা খুজিলে যথেষ্ট তৎপৰ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে সেইটো ঘটনাটো আৰু এই ঘটনাটো তৎপৰতা প্ৰদৰ্শন কৰিছে তৎসত্ত্বেও কিন্তু লেপচেছ বহুত আছে আইনী লেপচেছ বহুত আছে চাওক গোটেই কথাটো হৈছে এনেকুৱা যে এতিয়া আমি এটা স্পেকুলেচনত কথাটো কৈ আছো যে চি ডব্লিউ চিৰ গাফিলতি আছে মহিলা আৰক্ষীগৰাকীৰ গাফিলতি আছে কাৰ গাফিলতি আছে এটা স্পেকুলেচন কেলৈ স্পেকুলেচন মই কৈছো যে গোটেই কথাটোৰ ভিক্টিমৰ ষ্টেটমেণ্ট কি আছে 164 ষ্টেটমেণ্ট আণ্ডাৰ ক্ৰিমিনেল প্ৰচিডিঅ' কোড তাতে 164 ষ্টেটমেণ্ট বিফৰ দ্য মেজিষ্ট্ৰেট প্ৰত্যেকগৰাকী ভিক্টিমৰ যেতিয়া এটা গোচৰ ৰুজু হয় অচিৰ বিৰুদ্ধে যিটো গোচৰ ৰুজু হৈছে সেইটো গোচৰত নিশ্চিতভাৱে মেজিষ্ট্ৰেটৰ ওচৰত এটা ষ্টেটমেণ্ট হৈছে আৰু এই ষ্টেটমেণ্টত তেওঁ কাৰ কাৰ কথা কি কথা কৈছে এই গোটেই কথা বতৰাবিলাক আমি জনাৰ পিছতহে আমি ক'ব পাৰিম যে গোটেই কথাটোৱে চাওক 164 ষ্টেটমেণ্ট আছে নিশ্চিতভাৱে 164 ষ্টেটমেণ্ট ৰেকৰ্ড কৰিছে আৰু 164 ষ্টেটমেণ্ট ডিউৰিং দ্য ইনভেষ্টিগেশ্যন তাকে গোপনীয়তা কৰি ৰাখিছে যিহেতু পাব্লিক কৰা নাই এতিয়াও কথাটো আৰু সেইকাৰণে নিশ্চিতভাৱে 164 ষ্টেটমেণ্ট যি আছে সেইমতে আৰক্ষীয়ে তদন্ত কৰিব লাগিব যদি মহিলাগৰাকীয়ে একমাত্ৰ এটা বাক্যটো যদি কৈছে যে চি ডব্লিউ চিৰ এই গাফিলতি আছে নিশ্চিতভাৱে চি ডব্লিউ চিক জেৰা কৰিব লাগিব আৰক্ষীয়ে বা একেটা সময়তে যদি কেনেবাকৈ কোনোবা অচিজনৰ লগতে অন্য মহিলা আৰক্ষীও যদি জড়িত আছে তেতিয়াহ'লে নিশ্চিতভাৱে সেই কথাটো যদি ভিক্টিমে যদি 164 কৈছে তেতিয়াহ'লে নিশ্চিতভাৱে তেওঁক তদন্তৰ আওতালৈ আনিব লাগিব গতিকে এই কথাটো আমি অলপ আৰু অকণমান ভিতৰলৈকে গোটেই কথাটোত যাব লাগিব যিটো আৰক্ষীৰ সংস্কাৰৰ কথা কৈছে যে মই এটা কথা কৈছোঁ যে চাওক আগতে আৰক্ষীৰ যিবিলাক আৰক্ষী থানাবিলাকৰ যি অৱস্থা আছিলে যোৱা সময়ছোৱা 2016 চনৰ পাছৰ পৰা আৰক্ষীৰ সংস্কাৰৰ প্ৰথম পদক্ষেপ হিচাপে যিবিলাক থানাৰ যেতিয়াবিলাক ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ আৰম্ভ হৈছে একে সময়তে ৰিক্ৰুইটমেণ্টৰ যাতে এটা খুব সুন্দৰভাৱে ৰিক্ৰুইটমেণ্ট হয় তাৰ কাৰণে ব্যৱস্থা কৰা হৈছে তৃতীয়তে আজি এটা ডাইনেমিক নেছ আনিবলৈ আৰু একেটা সময়তে আপোনাক মই জনাব বিচাৰিছো যে অসম চৰকাৰে ইতিমধ্যে সিদ্ধান্ত লৈছে যে অসমৰ প্ৰত্যেকখন থানালৈকে যে চি চি টিভিৰ চাৰ্ভেলেঞ্চৰ ব্যৱস্থা কৰাৰ এটা বিশেষ ব্যৱস্থা হাতত লৈছে আৰু যাৰ মনিটৰিং ছিংগল হেণ্ডেড মনিটৰিং কৰাৰ ব্যৱস্থা কৰা হৈছে গতিকে এই যি সংস্কাৰ আৰক্ষীৰ যি সংস্কাৰ এই সংস্কাৰ একেদিনাই হোৱা বস্তু নহয় আৰক্ষীও এইখন আমাৰ সমাজৰে এটা অংগ গতিকে আমাৰ এই সমাজৰে থকা তেওঁলোকৰ এই আমাৰ সামাজিক ব্যৱস্থাতে তেওঁলোকে ডাঙৰ দীঘল হোৱা লোক গতিকে তেওঁলোকৰ মানসিকতা সেই মানসিকতা সমাজকো প্ৰতিফলিত কৰিছে গতিকে আমাৰ সমাজত এই এই সংস্কাৰ যি সংস্কাৰ এই সংস্কাৰ নিশ্চিতভাৱে ভৱিষ্যতৰ দিনত ভালদৰে আমি বিক্ষিপ্তভাৱে চালে নহ'ব এইখন সমাজৰে তেওঁলোক ব্যক্তি সমাজত যদি সকলোতে কিছু তেনেকুৱা ধৰণৰ দেখা পোৱা গৈছে তেওঁলোকে মই মাজতে কৈছো তাৰমানে তেওঁলোকে আৰক্ষীৰ সকলো বিষয়া ডেফিনেটলি নহয় কোনো মানুহে সকলোকে আমি সামৰি ক'ব নোৱাৰোঁ জেনেৰেলাইজ কৰিব নোৱাৰোঁ কিন্তু আৰক্ষীৰ ফালৰ পৰা মানে কথাবিলাক কেনেকুৱা হয় আমি চাইল্ড মেৰেজৰ কেছ এটাৰ কাৰণে কোনোবা এজন এছপিক আমি জনালোঁ যে আপোনাৰ তাতে এনেকুৱা এটা ঘটনা হৈছে তেওঁ ইমিডিয়েটলি এটা ষ্টেটমেণ্ট দি দিলে যে যিজন মানুহে আপোনাক ইনফৰ্মেশ্যনটো দিছে তেওঁৰ লগত নিশ্চয় ছোৱালীজনী এটা এফ আই আৰ আছিলে এতিয়া নিশ্চয় ল'ৰাজনৰ লগত বিয়া নহওঁ বুলি কোৱাৰ কাৰণে বেলেগৰ লগত হোৱাৰ কাৰণে ল'ৰাটোৱে এতিয়া আপোনাক কমপ্লেইন দিছে তেনেকুৱা এটা ষ্টেটমেণ্ট আহে এজন যেতিয়া আপুনি উচ্চ পৰ্যায়ৰ অফিচাৰক জনালে যে এনেকুৱা এটা ট্ৰেফিকিং কেছ হৈছে আমুক দেশৰ পৰা আমাৰ অসমলৈ এনেকৈ মানে শিশু সৰবৰাহ কৰাৰ ঘটনা এটা হৈছে তেতিয়া তেওঁ ক'ব সেইটো ঘটনাত ভাৰতৰ ট্ৰেফিকিং ল'টো ইউজ হ'বনে নে বাংলাদেশৰ ল' ইউজ হ'ব মানে এনেকুৱা ধৰণৰ ষ্টেটমেণ্ট এটা দি দিব এজন বিষয়া এজন এছ পি পৰ্যায়ৰ আই জি পি পৰ্যায়ৰ বিষয়াৰ পৰা মানে তেওঁলোকে নাজানি নকৰে তেওঁলোকে জানি শুনি কিছুমান এনেকুৱা ধৰণৰ কথা কয় মানে এই তেওঁলোকে দেখি দেখি সেই তেনেকুৱা ধৰণৰ কথাবোৰকে দেখি দেখি থানা পৰ্যায়ৰ পুলিচ বিষয়াসকলো জানি শুনি কৰে মানে মানে বিৰাট মানে অৱহেলা মানে নাৰী শিশু এনেকুৱা ধৰণৰ ঘটনাবিলাক আহিলে তেওঁলোকৰ এটা মানে এই অৱহেলা ধৰণৰ যিটো মানসিকতাটো মানে
যিটো সন্মুখীন হৈছে এই ধৰণৰ যেতিয়া কোনোবা যদি আৰক্ষী বিষয়ে অৱহেলা কৰিছে আপুনি কোনো কথাত হীনমান্যতা আমাৰ ডিজিপি মহোদয়ে তেওঁক টুইট কৰিলেই হল, তেওঁক যদি ক'ৰবাত আপোনাৰ এনেকুৱা ঘটনা আছে এই ধৰণে কোনোবা আৰক্ষীয়ে যদি এই ধৰণে আপোনাক ৰেছপঞ্চ দিয়া নাই আপুনি তেওঁলৈ টুইট কৰক, নিশ্চিতভাৱে উইদিন আৱাৰ তেওঁ একচন ল'ব আৰু তেওঁ প্ৰচিড কৰিব। ডিজিপি মহোদয়ে তৎপৰতা কিছু পৰিলক্ষিত টুইট কৰক, তৎপৰতা প্ৰদৰ্শন কৰিছে কিন্তু একেবাৰে নহয়। আপুনি ক'ব নালাগে তেওঁ টুইট কৰিব লাগিব নে নালাগে, যেতিয়ালৈকে এটা ঘটনা মিডিয়াই হাইলাইট নকৰে তেতিয়ালৈকে সকলো চুপচাপ থাকে, কাৰণ প্ৰত্যেক এজন অ চি হওক, এজন ডি এছ পি হওক, এজন এছ পি হওক, মই সকলোকে কোৱা নাই, পাৰ্টিকুলাৰ কিছুমান ঠাইত কিছুমান বিষয়া এনেকুৱা ধৰণে মানে ইজনে সিজনক গাব দিবলৈ চাই আহিছো, মই তেওঁৰ ওচৰলৈ বহু সময় অহা নাই, আপোনাৰ মন্তব্য বলম। আশা কৰিছো ধৈৰ্য সহকাৰে মোৰ কথাখিনি শুনিব আৰু আপুনি মোক মাজত ইন্টাৰাপ্ট নকৰিব, যোৱাবাৰো মই সময়ৰ বাধ্যবাধকতা থাকে, সময়ৰ বাধ্যবাধকতা থাকে, হেতু মোৰ লগত ইনজাষ্টিছ কৰা হ'ব, মই বিৰতিলৈ যাব লাগিব, মই ইয়াতে পাৰ্সনালি আপুনি আৰম্ভ কৰক, মই কাৰণে মই কাৰণে প্ৰতিনিধিত্ব কৰিবলৈ বহিছো, বিজেপিৰ যিমান সময় দিছে গতিকে মই আপুনি ধৈৰ্য সহকাৰে আৰম্ভ কৰক বুলি আশা কৰিছো। এটা সংস্কাৰৰ কথা আমি ইয়াতে কৈ থাকিলে নহ'ব, আজি বিজেপিয়ে কিমান সংস্কাৰৰ কথা, সংস্কাৰ কিমান কৰিব বিচাৰিছে তেওঁলোকৰ কথাতে গম পায়। আজি তেওঁলোকে যেতিয়া আমি আজি সমগ্ৰ আলোচনাটোতে আজি আমি কি দেখিছো যে আৰক্ষীৰ গাফিলতি সমগ্ৰ আজি আইনৰ ফালৰ পৰাও আৰক্ষীক বিভিন্ন সময়ত আপোনাৰ গালি পৰা দেখা পাইছো যে আৰক্ষীয়ে বিভিন্ন সময়ত গাফিলতি কৰি গৈছে, কিন্তু আজি সমগ্ৰ আলোচনাটোতো কিন্তু আৰক্ষীৰ গাফিলতিৰ কথাই ওলাই পৰিছে, কিন্তু সেই সময়তো বিজেপিৰ প্ৰতিনিধিয়ে কয় কি আমি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ কৰিছো, কিন্তু আৰক্ষীৰ মানসিকতা ডেভেলপ কৰিছে জানো, আৰক্ষীৰ কেনেধৰণে আজি এজন সাধাৰণ মানুহক কেনেধৰণে আজি কিবোৰ ষ্টেপ ল'ব লাগে সেইবোৰ জানো ডেভেলপ কৰিছে, সেইবোৰ জানো ট্ৰেইন কৰিছে, অকল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ কৰিলেই নহ'ব। ডাঙৰীয়া মোক কৈ ল'বলৈ দিয়ক, যিটো অসমীয়া ৰাইজক আজি নিৰ্লজ্জভাৱে আজি লজ্জাগত কৰি পেলাই আজি জি ডি পিয়ে যেনেকৈ অসমৰ ৰাইজকহে আহ্বান কৰিছে, যেনেকৈ অসমৰ আৰক্ষী ডাঙৰ ডাঙৰ বিষয়াসকলে যে কয় যে বিহু চাবলৈ যাওঁতে দুটা তলা লগাই থৈ যাব নহ'লে ঘৰত মানুহ থৈ যাব, সেয়া কিন্তু আমি কংগ্ৰেছৰ দিনত শুনা নাছিলোঁ, মই ৰাজনীতিকৰণ কৰিব বিচৰা নাছিলোঁ, এই বিষয়টো যিহেতু বহুত স্পৰ্শকাতৰ এটা বিষয় কিন্তু মই ক'ব লাগিব, কাৰণ আপুনিও ক'ব যে কংগ্ৰেছৰ দিনত কোনো এজন আৰক্ষী সঞ্চালক প্ৰধানে এনেকুৱা মন্তব্য দিয়া নাছিলে, আৰু তেওঁলোকে 2011 চনলৈ ঘূৰি যাব নালাগে। আজি এই যে বিজেপি চৰকাৰৰ সময়ত যিখিনি ভুল হৈছে সেইবোৰ তেওঁলোকে কিয় খুটি নাটি মাৰি পেলাই আজি ঠিক কৰিব বিচৰা নাই, তেওঁলোকৰে বিজেপি দলৰ এগৰাকী নেত্ৰী জোনালী নাথ কেইদিনমান আগতে তেখেতক ধৰ্ষণ কৰি মাৰি পেলোৱা হৈছে বুলি সমগ্ৰ আজি মিডিয়াত আমি দেখা পাইছো, কিন্তু সেই মহিলাগৰাকী মৃত্যু হোৱাৰ পিছতো তেখেতক চাৰিত্ৰিক খনন কৰি পেলাই বাৰে বাৰে চাৰিত্ৰিক খনন কৰিবলৈ কোনে বাটটো মোকলাই দিলে, আমাৰ এই আৰক্ষী বিভাগে মোকলাই দিলে, য'ত নেকি আৰক্ষী সঞ্চালক প্ৰধানে গৈ মাফ খুজিব লগা হ'ল, কিন্তু সেই আৰক্ষী যিগৰাকীয়ে মন্তব্য দিছিলে চাৰিত্ৰিক খনন কৰিবলৈ আসামক যে সুযোগ দিছিলে সেইজনৰ ওপৰত আজি কি ব্যৱস্থা লোৱা হ'ল, এই বিজেপিয়ে যিবোৰ নাৰী বিদ্বেষী মনোভাৱ লৈছে সেই মনোভাৱবোৰ ত্যাগ কৰিব লগা হ'ল, কাৰণ আজি যেতিয়া মোক এই অনুষ্ঠানটোলৈ আপুনি নিমন্ত্ৰণ কৰিছিলে মই তেতিয়া জানিছিলোঁ যে এইটো এটা নাৰী পেনেল হ'ব য'ত নেকি আমি নাৰীজনিত যিবোৰ অপৰাধ নাৰীসকলে আমি বহি পেলাই আজি আলোচনা কৰিম, বিজেপিৰ নাৰী বিদ্বেষী মনোভাৱ ইয়াতে দেখা গৈছে যে বিজেপিয়ে এগৰাকী নাৰীক আজি ইয়াত পঠিয়াব পৰা নাই, এগৰাকী পুৰুষ জয়ন্ত গোস্বামী ডাঙৰীয়াক ইয়াত আহি বহুৱাইছে, তাতে বিজেপিৰ নাৰী বিদ্বেষী মনোভাৱ আজি দেখা গৈছে, আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই সচৰাচৰ যিগৰাকী অনুমাই বৰাক আজি নকৰিব তেতিয়ালৈকে অসমত নাৰীজনিত অপৰাধ হৈয়ে থাকিব, গতিকে কাৰণ চাওক বিজেপি দলটোৱে যাৰ নীতি আদৰ্শৰে চলে আৰ এছ এছ, সেই আৰ এছ এছৰ প্ৰধান মোহন ভাগৱত ডাঙৰীয়াও এদিন কৈ থৈছিলে যে ৰেপ হেপেন্স ইন ইণ্ডিয়া নট ইন ভাৰত,
মহিলাসকলে সদায় হাউচৱাইফ হ'ব লাগে, হাজবেণ্ডে গৈ পেলাই আপোনাৰ ব্ৰেড এণ্ড বাটাৰ আৰ্ণ কৰিব লাগে, তেওঁলোকৰ নাৰী বিদ্বেষী মনোভাৱ ইয়াতে দেখা পাই গৈছে। আজি নাৰী প্ৰধান সমাজ আছে, নৰ্থ ইষ্টক নাৰী প্ৰধান সমাজ বুলি আখ্যা দিছিলে, সেই নাৰী প্ৰধান সমাজ আজি যদি আপুনি গুগল কৰি পেলাই চাই ডাঙৰীয়া মোক কৈ ল'বলৈ দিয়ক, আজি আছাম ইজ দ্য ৱৰ্ষ্ট প্লেচ ফৰ ক্ৰাইম এগেইনষ্ট উইমেন বুলি আজি আপুনিও দেখা পাব, ময়ো দেখা পাম, সমগ্ৰ অসমে দেখা পাইছে। 2011 চনত কি হৈছে সেয়া ক'বলৈ নাযাব, অসমৰ ৰাইজে আপোনালোকক চাই আছে, অসমৰ ৰাইজে আপোনালোকক চৰকাৰত বহুৱাইছে, ৰাজনীতি নকৰিব। 2011 চনত আপোনালোকে সংস্কাৰ কৰক, সামাজিক সংস্কাৰ কৰক, আৰক্ষীকে সংস্কাৰ আনি দিয়ক, য'ত নেকি বৰ্ণালী সামাজিক সংস্কাৰৰ দায়িত্ব কেৱল বিজেপিৰ নহয়, সামাজিক সংস্কাৰৰ দায়িত্ব মোৰ আপোনাৰ সকলোৰে, ইয়াত বহি থকা সকলো ব্যক্তিৰ, চৰকাৰখনৰ, চৰকাৰে সামাজিক সংস্কাৰ কৰিবই লাগে। হয়, মই এটা বিৰতি ল'ব লাগিব, বাধ্য হৈছে গৃহ বিভাগৰ বিফলতা সেইটো ক'ব পাৰে, কিন্তু সামাজিক সংস্কাৰ যেতিয়া কথা ক'বলৈ যোৱা যায়, সামাজিক সংস্কাৰৰ দায়িত্ব আপোনাৰ, মোৰ, সকলোৰে, সমাজৰ প্ৰতিজন ব্যক্তি, আজি সামাজিক সংস্কাৰৰ দায়িত্ব প্ৰতিজন মানুহৰ আছে। আজি প্ৰতি আজি চাব জীৱন জোনালী ডাঙৰীয়ানীৰ লগতে যিটো ঘটনা হৈ গ'ল, তেওঁক যেনেধৰণে চাৰিত্ৰীকৰণ কৰিলে, যি চাম যুৱকে চাৰিত্ৰীকৰণ কৰিছে, সেই চাম যুৱকৰ পিতৃ মাতৃয়ে যদি তেনেধৰণে ল'ৰা ছোৱালীবিলাকে কি আচৰণ কৰি আছে, মোবাইলত তাক কি কমেণ্ট কৰি আছে, সেইবোৰ যদি প্ৰভাৱিত হ'ব, সেইবোৰ গাৰ্জেনে এটা কথা মনত ৰাখি থোৱা উচিত যে তেওঁলোকৰ সন্তানে যিধৰণে জয়ন্ত গোস্বামীয়ে কৈছে, আৰক্ষী এই সমাজৰে অংগ বিক্ষিপ্ত নহয়, ঠিক তেনেদৰে বিজেপিও বা অন্যান্য ৰাজনৈতিক দলসমূহ এই সমাজৰে অংশবিশেষ, কোনো বিক্ষিপ্তভাৱে তেওঁলোক পৰিচালিত নহয়। যদি সমাজখনত নাৰী বিদ্বেষী, শিশু বিদ্বেষী তেনেধৰণৰ আচৰণ আছে বা তেনেধৰণৰ ফেনমেনা দেখা পোৱা যায়, বিজেপি, কংগ্ৰেছ বা অন্যান্য যিসমূহ গোটসমূহ, সেই গোটসমূহ এই ধৰণৰ অৱনমনৰ পৰা মুক্ত হ'ব নোৱাৰে। এটা বিৰতি ল'ম, আলোচনা আগবঢ়াই লৈ যাম, শীঘ্ৰে ঘূৰি আহিম। কেৱল ষ্ট্ৰং নহয়, মাইথন ষ্ট্ৰং, মাইথন ষ্টীল, নিৰ্মাণৰ মানদণ্ড।